নামী দামী গাড়ী, গাড়ীৰ পৰা নামিছে পৰীক্ষাৰ্থী, গাড়ীলৈ অহা নিবনুৱা পৰীক্ষাৰ্থী বহিছে এডিআরইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা। সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিল বিষয়টো, আনকি কোনো কোনোৱে ফটোসহ ফেচবুক পোষ্ট কৰিলে। সামাজিক মাধ্যমত জমি উঠিল চৰ্চা, লাখটকীয়া গাড়ীলৈ অহা পৰীক্ষাৰ্থীসকলক প্ৰয়োজন জানো চতুৰ্থ বৰ্গৰ এটা চাকৰি। আনকি পৰীক্ষাৰ্থী লৈ অহা চাৰিচকীয়া বাহনৰ বাবেই ঠায়ে ঠায়ে সৃষ্টি হল তীব্র যানজটৰ। বিষয়টোক লৈ বিভিন্নজনে বিভিন্ন ধৰণে কৰিলে মন্তব্য। সময় সলনি হৈছে, পূৰ্বে চতুৰ্থ বৰ্গৰ চাকৰি কৰাজনৰ হয়তো নাছিল এখন চাইকেল, কিন্তু এতিয়া নামী দামী গাড়ী লৈও চতুৰ্থ বৰ্গৰ চাকৰি কৰিবলৈ আহে একাংশ। পদমৰ্যাদা ডাঙৰ কথা নহয়, ডাঙৰ কথা চাকৰি। ধন থাকিলেও সকলোকে লাগে স্থায়ী নিযুক্তি। অৱশ্যে তাৰ মাজতে একাংশ সঁচা অৰ্থত উপযুক্ত পৰীক্ষাৰ্থীও অৱতীৰ্ণ হৈছে পৰীক্ষা। নিবনুৱা সমস্যাই চানি ধৰা অসমত চাকৰিৰ মূল্য ইমানেই বেছি, তাৰ বাবে যিকোনো পন্থা ল'বলৈ সাজু চাকৰি প্ৰত্যাশী। চাকৰিৰ নামত দুৰ্নীতিৰ বজাৰখন বন্ধ হৈ পৰাত এতিয়া যিকোনো উপায়ে পৰীক্ষাৰ বৈতৰণি পাৰ হোৱাৰ চেষ্টা একাংশ অসৎ পৰীক্ষাৰ্থীৰ। দেওবাৰে এনে এক অসৎ উদ্দেশ্যতে নাৰেঙ্গীৰ এছ আৰ একাডেমীত হাতত মোবাইল লৈ পৰীক্ষাত বহি এগৰাকী প্ৰাৰ্থী, পিছে ছাবিৰ হুছেইন নামৰ পৰীক্ষাৰ্থীজনক মোবাইলসহ আটক কৰে নুনমাটি আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীয়ে 221/24 নম্বৰত এটা গোচৰ ৰুজু কৰি ধৃত ছাবিৰ হুছেইনক জামিনত ঘৰলৈ যাবলৈ দিয়ে। অভিযুক্তক যাবলৈ দিয়াৰ পিছতেই আৰক্ষীৰ ভূমিকাক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নুনমাটিৰ ৰাইজৰ মাজত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নামী দামী গাড়ী, গাড়ীৰ পৰা নামিছে পৰীক্ষাৰ্থী, গাড়ীলৈ অহা নিবনুৱা পৰীক্ষাৰ্থী বহিছে এডিআরইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা। সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিল বিষয়টো, আনকি কোনো কোনোৱে ফটোসহ ফেচবুক পোষ্ট কৰিলে। সামাজিক মাধ্যমত জমি উঠিল চৰ্চা, লাখটকীয়া গাড়ীলৈ অহা পৰীক্ষাৰ্থীসকলক প্ৰয়োজন জানো চতুৰ্থ বৰ্গৰ এটা চাকৰি। আনকি পৰীক্ষাৰ্থী লৈ অহা চাৰিচকীয়া বাহনৰ বাবেই ঠায়ে ঠায়ে সৃষ্টি হল তীব্র যানজটৰ। বিষয়টোক লৈ বিভিন্নজনে বিভিন্ন ধৰণে কৰিলে মন্তব্য। সময় সলনি হৈছে, পূৰ্বে চতুৰ্থ বৰ্গৰ চাকৰি কৰাজনৰ হয়তো নাছিল এখন চাইকেল, কিন্তু এতিয়া নামী দামী গাড়ী লৈও চতুৰ্থ বৰ্গৰ চাকৰি কৰিবলৈ আহে একাংশ। পদমৰ্যাদা ডাঙৰ কথা নহয়, ডাঙৰ কথা চাকৰি। ধন থাকিলেও সকলোকে লাগে স্থায়ী নিযুক্তি। অৱশ্যে তাৰ মাজতে একাংশ সঁচা অৰ্থত উপযুক্ত পৰীক্ষাৰ্থীও অৱতীৰ্ণ হৈছে পৰীক্ষা। নিবনুৱা সমস্যাই চানি ধৰা অসমত চাকৰিৰ মূল্য ইমানেই বেছি, তাৰ বাবে যিকোনো পন্থা ল'বলৈ সাজু চাকৰি প্ৰত্যাশী। চাকৰিৰ নামত দুৰ্নীতিৰ বজাৰখন বন্ধ হৈ পৰাত এতিয়া যিকোনো উপায়ে পৰীক্ষাৰ বৈতৰণি পাৰ হোৱাৰ চেষ্টা একাংশ অসৎ পৰীক্ষাৰ্থীৰ। দেওবাৰে এনে এক অসৎ উদ্দেশ্যতে নাৰেঙ্গীৰ এছ আৰ একাডেমীত হাতত মোবাইল লৈ পৰীক্ষাত বহি এগৰাকী প্ৰাৰ্থী, পিছে ছাবিৰ হুছেইন নামৰ পৰীক্ষাৰ্থীজনক মোবাইলসহ আটক কৰে নুনমাটি আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীয়ে 221/24 নম্বৰত এটা গোচৰ ৰুজু কৰি ধৃত ছাবিৰ হুছেইনক জামিনত ঘৰলৈ যাবলৈ দিয়ে। অভিযুক্তক যাবলৈ দিয়াৰ পিছতেই আৰক্ষীৰ ভূমিকাক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নুনমাটিৰ ৰাইজৰ মাজত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।